Hey dosto, welcome back to my second channel, Dimpu's vlog. Moi khoro Dimpu, dangor Dimpu dada ahi ese hai. Ye ekhon dorjare dangor Dimpu dada ahi ese eta robo. Tok tok tok, ai golu moi dorja khula bhai. Dosto dangor Dimpu ahi golu khoro Dimpu pura camera to loi lolu aru eta dangor Dimpu khoro Dimpu kot jam. আমি সোনাপুরত যাম গুয়াহাটীত আছো আশাকর ঘর মানে গুয়াহাটীত আর আশাকর আপনাদের চিনি পাইছে সাগে এই পরিচয় প্রাগ নিউজত যে মই এই কোর্স শো করেছিল তার গান গাইছিলে তো আশাকে ধুনিয়া গান গায় আর আশাক লড়া দিয়ক ছোয়ালী নহয় ন চুলি খেয়ে দেখি ওটা ছোয়ালী বলে ভাবি ছোয়ালী নয় আর গানের কারণে আশাকে ইমান বড় অ্যাওয়ার্ড পাইছে অ্যাওয়ার্ড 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 কিমান অ্যাওয়ার্ড পাইছা 50-60 মান আছে পন্ডি পোয়ালি এক পিস হইয়ার মানে এই সরু বয়সতে চাওক ফর্তি করে দিছে ঘর এওয়ার্ড এর এওয়ার্ড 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 এটু কোট পাইছিলা এটু মই সারেগামা পা লিটল স্যামসত পাইছিলা তো জি টিভি সারেগামা পা লিটল স্যামসত পাইছিলা তো বলক তেতে হলে আমি ভিডিওটো আরম্ভ করু আর আশা আর মই সোনাপুরত যাও আপনা লোক লৈ যাও আর নর্থ ইস্টত সকলত কই ডাঙর নার্সারি খন দেখা বাজি ডেফোডিলস নার্সারি লিফটা দরজাখন খুলিব পারিবা নিজে বাপ রে দেখুন খোলা সব নিজে মানে বেতার ফুটি চাও গে আজি এটা যোৱাৰ সময় হৈছে আমি গুজাম আৰু এতিয়া তুমি কি ক্লাছত পঢ়ি আছা কোৱাই নাই নহয় মই ক্লাছ 4ত পঢ়ি আছো এনে মই ট্রিট থাকিব লাগিছিল মই কেজি টু স্কিপ কৰিলোঁ কাৰণে এতিয়া 4 আচ্ছা আচ্ছা কেজি স্কিপ কৰিলে আৰু মিনাল কোট মিনাল আহিলে ৰব এতিয়া মিনালৰ বাইক মোৰ বাইক ইহতৰ তাত থৈ দিলোঁ আৰু আমি কাৰত যাম য'ত গৈ আছো না ডেফোডিলস নাৰ্সাৰী তাৰ আণ্ডাৰত এটা মানে এনে থৈ ফোন পঠাওঁতে খাই লওঁ ৰ খালো সাতা এতিয়া বলা তো আশা গাতর গাড়ি যাম কারণ কিন্তু কারখানে কিবা খাবা না পদরে পার্ক করিছে এক ইঞ্চি ঠাই স্কুটার দূর পড়া মিনালো বিছুরা ড্রাইভার কি করে সব লাগালিছে গই থাক গই থাক গই থাক গই থাক গই থাক নুন মাটি রিফাইনারি আহি পালো আর আশা খাতা ধুনিয়া গান গাই দিয়া বোরিং হই আছো হিন্দি গান গাই শুনু আসুন পারিবা না পারিম পারিম কোনটো এ তোমার মতে তোমার মতে वो रंग भी क्या रंग है मिलता ना जो तेरे होठ के रंग से हूबहू वो खुशबू क्या खुशबू ठहरे ना जो तेरी सांवरी ज़ुल्फ के रूबरू तेरे आगे ये दुनिया है फीकी सी मेरे बिन तू ना होगी किसी की भी अब ये जाहिर सरेआम है ऐलान है जब तक जहां में सुबह शाम है तब तक मेरे नाम तू जब तक जहां में तब तक मेरे नाम तू वाह अरे रखा दिया फोटो उठे अरे ओ दे उठा तो एटा लडा लक पालो फोटो उठिबो बोले म मारे दे अरे कौ जे घर तो देखी से माने पार होय हिलो हे तो होल थनी राम ए डॉक्टर जन जे गाहोरिर किबा हार्ट आनी मानुहर हार्टत ना किबा फिट करि दिसिले म भालदरे ना जानु तो देखे तरे होय हे बिल्डिंग तो भालदरे देखाबो नहारिलु ইয়াত নাথাকে বর্তমান চাকি দেখে দেখে আমেরিকাত না বর্তমান বেলেগত থাকে আর বহুত ডাঙর ডাক্তার পামে আর টেঘেরিয়া পালু আপনার যে মাথা নষ্ট হয়ে যাব যে এডাল গছর পুলির দাম কিমান হব পারে ইমান ডাঙর নর্থ ইস্টর সকল ডাঙর নার্সারিত গই আছো লগতে ইউনিভার্সিটি বুঝাই দিম রব ভালদরে পালু এই ওরালে সুপহি কাজুলি জপা দুসুকুর পাতার হেমালি সলেরে কো তারপর নার্সারি দেখাম এইখন এখন এনেকুয়া কলেজ যত আপনি ডিগ্রি লব পারিব
horticulture porot, mane phul ruwa, phul kenake ruwe, phul boli noy only nursery jibilak gos gosoni hei bilakor uporot. So ekhon agriculture noy dok, agriculture ore eta part horticulture. To enekwa college ase mane ahomot dekhai asu bolokson bidor khumai jabo bhai ahe. Tumi video banaisa niki? মানে সাও আপোনালোকে জানে ড্যাফোডিলস যিখন নার্সারি নর্থ ইস্টৰ সকলোতকৈ ডাঙৰ নার্সারি তো কিমান মান তাত গছ আছে আপোনাৰ এনি টাইম আপুনি ধৰক 15 20 লাখ পুলি পাব 15 20 লাখ পুলি এনি টাইম পাব আচ্ছা আৰু সেই ড্যাফোডিলস নার্সারিৰে এখন হৈছে ইনষ্টিটিউচন গছ ৰোৱাৰ ওপৰত ইয়াত মানে শিক্ষা দিয়া হয় ডিগ্ৰী দিয়া হয় এনেকুৱা কলেজ এখনে নে মানে প্ৰাইভেট সেক্টৰত এখনে প্ৰথম কলেজ নর্থ ইস্টৰ মানে হৰ্টিকালচাৰ গভৰ্ণমেণ্ট এফি মানে একৰিডিশন থকা বা ইউনিভাৰ্সিটিৰ এফিলিয়েশ্যন থকা এখনে প্ৰথম কলেজ ইয়াত আমি বিএসসি মানে হায়াৰ ছেকেণ্ডাৰী সায়েন্স পাছ কৰা যিকোনো ষ্টুডেণ্টে ইয়াত এডমিশ্যন ল'ব পাৰে লৈ পেলাই বিএসসি হৰ্টিকালচাৰ পঢ়িব পাৰে আৰু বিএসসিটো পঢ়ি পেলাই ল'ৰাজনে এদিনো বেকাৰ থাকিব নালাগে নাৰ্চাৰী কৰিব পাৰে বা লেণ্ডস্কেপিঙৰ কাম কৰিব পাৰে বা আপোনাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ যিকোনো জবত এয়ে হ'ল ড্যাফোডিল কলেজ অফ হৰ্টিকালচাৰ এনেকুৱা কলেজ যে অসমত আছে ফাৰ্ষ্ট গম পালোঁ লাগে এনেকুৱা কলেজ যোনে অলপমান পৃথক কৰিব ইচ্ছা কৰে যোনে মানে অলপ নাৰ্চাৰী লাইনত বা তেনেকুৱা লাইনত যাব ইচ্ছা কৰে আৰু কিতাপবিলাক চাওকচোন কলেজৰ লাইব্ৰেৰীত এইখন ফ্লাৱাৰ গছপুলি কেনেকৈ ৰুই চাগে এইখন হৈছে ইনড'ৰ গাৰ্ডেনিং ঘৰৰ ভিতৰত গাৰ্ডেন প্লেণ্টছ চব এনেকুৱা টাইপৰ কিতাপ পৰিৱেশৰ লগত কিতাপ তাৰপিছত নাৰ্চাৰী তাৰপিছত আৰু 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 ভেজিটেবল গ্ৰয়িং কেনেকুৱাকৈ ভেজিটেবল গ্ৰয়িং কৰে চবতে সেই টাইপৰ কিতাপ অগ্ৰিকালচাৰ বা কি বস্তু আৰু ভেজিটেবল চায়েন্স ভেজিটেবলছ আপুনি যি চাই চব দেখালোৱে ফুড প্ৰডাকশ্যন কেনেকৈ কৰে এইটো কিমান বছৰৰ কোর্স নাকি এটা 4 বছৰীয়া কোর্স মানে বিএসসি এগ্রিকালচার হর্টিকালচার এইবিলাক সব 4 বছৰীয়া কোর্স আর আমি আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটির আন্ডারত এফিলিয়েটেড মানে বেলেগ কাম করে থেকে ইয়াত কোর্স করিব পারে নে না এইটো এটা ফুল টাইম কোর্স ফুল টাইম কোর্স গটিকে এটো পড়িলে মানে হাই সেকেন্ডারি পাস করে জুনে এইটো পড়ে ফুল টাইম 4 বছৰ পড়িব লাগিব 4 বছৰ পড়িব লাগিব আর এইটো মানে বহুত ভাল কোর্স এই কারণে এইটো কোর্স পড়ি পেলায় নিজাকে কিবা কাম করার উপরে গভর্নমেন্ট জব ইচ্ছা করলে গভর্নমেন্ট জবও করিব পারে গটিকে কলেজ দেখালো হেতিয়া বলক সেই বিখ্যাত ড্যাফোডিল বিখ্যাত মানে ডাঙর ড্যাফোডিলস নার্সারি দেখাই আছো যত আছে 1.5 লাখ টাকা লৈকে 2 লাখ টাকা লৈকে এডাল গছর বলি বলে আর ক্লাসরুম বিলাক এনেকুয়া ইয়াত কি করি আছা এইডাল গছর বলি দাদাই অর্ডার দিছে বলে নার্সারির কারণে কিমান দাম জানে নে সিনর পড়া আইছে এডাল সিনর পড়া আইছে কিমান দাম 4 লাখ 4.5 লাখ টাকা এডাল গছর দাম তো এডাল গছর দাম 4 লাখ টাকা এই গছডাল এখেতকৰ নার্সারিত আহি আছে চাব আহিব লাগিব আৰু দামি গছ আছে ন আছে তো বলক এখন বেলেগ দুনিয়াত চাই দেখক ভিডিওটো আৰু এইখন কলেজ হিমন্ত বিশ্ব শর্মা তাকে সারে মানে উদ্বোধন কৰিছিল আৰু এতিয়া আমি গৈ আছো ড্যাফোডিলস নার্সারিখন দেখাবলৈ সেই ফুল পাম না যে পকা চকা খাই দিয়ে আছে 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 পকা খাই দিয়া ফুল আছে আৰু কিমান দামি লৈকে ফুল আছে 4 লাখ 3 লাখ একডাল একডাল গছ আছে গছর দাম 3.5 লাখ 3 লাখ কি কম আর পাব থা গছ 4 লাখ টকালে আছে আচ্ছা আচ্ছা দেয়ার ও ভাই 3.5 লাখ 3 লাখ টাকা গছ আছে ভালে এডাল গছর দাম দে আর সাই উহ আর এইবার আমার আশা আমার লগত ন এই দাদার অদিত এই উপরের এই রুফটু খুলি দিছে আর পুরা এই মোর গোপুরে টুরে ভিডিও করি আছে এইবিলাক ভিডিও করি আছে সাওকে আশা সেই পোৱালিটোই নতুন মানুহৰ লগত তাপা মিলি যায় মানে পকে ইহঁতক কেতিয়াও লগেই পোৱা নাই তো ভিতৰত গাড়ীত সোমাই পুৰা দেখাই আহি পালো দক এতিয়া বলক তো দাদা ইয়াত কিমানমান মানুহে কাম কৰে আমাৰ 300 মানুহে কাম কৰে ৰেগুলাৰলি সদায় 300 মানুহে কাম কৰাৰ প্ৰায় 700 আমাৰ ট্ৰেইন মানুহ আছে সেইখিনি দৰকাৰত আমি পাওঁ আচ্ছা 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 এনে ৰেগুলাৰ 300 মানুহ ৰেগুলাৰ 300 মানুহে কাম কৰে ভাবিছ আৰু ইয়াত লাখ লাখ বিভিন্ন দেশ বিদেশৰ গছৰ পুলি ফুলৰ পুলি আছে যিবিলাকৰ 1%ৰ নাম নাজানো চাগে মই দাদাহঁতৰ থকা ঘৰ হৈছে নাৰ্চাৰীৰ মাজত সেইটো ঘৰ তাতে থাকে আৰু এতিয়া অলপমান চব এৰিয়াটো মই দেখাই দিছোঁ কিমান এই গোটেই এৰিয়াটো কিমান ডাঙৰ আমাৰ টোটেল 60 বিঘা মাটিত আছে নাৰ্চাৰী আৰু কলেজ মিলি টোটেল 60 বিঘা মাটি 60 বিঘা মাটি বাপৰে এইটো হৈছে নাৰ্চাৰীলৈ সোমাই যোৱা ৰাস্তা সেইফালে গৈয়ে থাকিব পাৰিব গৈয়ে বহুত বহুত ডাঙৰ এৰিয়া বহুত ডাঙৰ ইয়াত মানে ডিপাৰ্টমেণ্ট লৈ ভাগ কৰা আছে ইয়াত অনলি পুলি ইয়াত চব পুলি প্ৰডাকশ্যন হয় ইয়াত
তাৰপিছত কেনেকুৱাকৈ পুলি প্ৰডাকশ্যন হয় এই পৃথিৱীৰ সকলোতকৈ সৰু টাপ চাওক দেখাই দিছোঁ টাপ আপোনালোকে বহুত দেখিছে এইটো চাগে পৃথিৱীৰ সকলোতকৈ সৰু নে ইয়াতকৈ সৰু আছে এইতকৈ সৰু এইবিলাক ফুল হয় দাদা চব ছিজনেল ফুল এইগিলা আপোনাৰ ইয়াৰ পৰা যেতিয়া টাবত যাব তাত মানে 40 days 45 days ফ্লাৱাৰিং হ'ব ইয়াতে মানে ভেৰাইটিবিলাক লিখা আছে আৰু কোন তাৰিখত গুটিটো শ্ব' কৰা হৈছিল সেইটোৰে এইবিলাক ইণ্ডিয়ান নে বেলেগ বেলেগ দেখা চব মষ্টলি আমেৰিকা জাপান আৰু এই নেডাৰলেণ্ডছৰ বেছি আছে চাকাটা আৰু পেন আমেৰিকা এইবিলাক এছ এন জি এই কোম্পানীবিলাকৰ গুটি বেছি মেইনলি ইউ এছ এ জাপান জাৰ্মানী এইবিলাক কাণ্ট্ৰিৰ বেছি আহে নেডাৰলেণ্ডৰো কিছু আহে বাল্বছবিলাক এইটো পৰিৱেশত হয় আমাৰ ইয়াত ঠাণ্ডাৰ দিনত এইবিলাক চব ফুলিব এতিয়া আপুনি ইয়াৰ পৰা যদি একমাহ পিছত আহে ডেৰমাহ পিছত আহে গোটেই ফুল হ'লে এতিয়া বৰ্তমান ফুলা নাই যেতিয়া ঠাণ্ডাৰ দিনত আৰু একবাৰ আহিম আহি পিনে ধুনীয়াকৈ এটা মই ইয়াত ভিডিঅ' বনাম একদম প্ৰমিছ ইয়াত কিমানমান টকাৰ গুটি আছে ক'ব গ'লে প্ৰায় 15 lakh টকাৰ গুটি দিয়া আছে 15 lakh বাপৰে বাপৰে কেনে লাগিছে মই ইমান ফুলৰ গছ কেতিয়াও দেখাই নাছিলো একেলগে একেলগে বা আৰু আহিম দিয়া ন আমি আকৌ আহিম দিয়া অকে ঠিক আছে আৰু ইয়া ফুলৰ টাবত দিয়া হিল এইটোৰ নাম আছে নেকি কিবা যদি আছে কওকচোন কমেণ্ট কৰি ফুল সজাবলৈ টাপ টাপ এই সম্পূৰ্ণ ইয়াত মানে দুটা তিনিটামান টাবৰ বুম মস্ত ডাঙৰ ডাঙৰ সেই সেই দেখিছোঁ মানে ঘৰ দেখিছোঁ টাপ চাওক টাপ আৰু এইফালে প্ৰায় 5টামান গুদামত এনেকুৱা টাবে টাবে আছে মানে টাবৰে বেলেগ কাৰবাৰ পাগল হৈ গৈছোঁ সকলোতকৈ সৰু টাপটো দেখালোঁ এতিয়া সকলোতকৈ ডাঙৰ টাপ দেখাই আছোঁ ৰ'ব সবচে ডাঙৰ টাপ এতিয়া সকলোতকৈ ডাঙৰ টাপ দেখাম এইটো হৈছে এই পৃথিৱীৰ নহয় চাগে কিন্তু এইখন ডেফডিলছৰ সকলোতকৈ ডাঙৰ টাপ এইটো এইটোচোন ডাঙৰ আম গছ চাম গছ লাগি যাব চব লগাব পাৰে এই ডাঙৰ ডাঙৰ হোটেলৰ বুম হোটেলৰ আহিয়ত থাকে মানে ব'লক এতিয়া নাৰ্চাৰী এখনৰ ভিতৰত যাওঁ কিছু দূৰ সোমাই মোৰ লগত চিন্ময়ো আছে চিন্ময় ভাইয়ে মোক ক'লে যে একবাৰ আহি যাবি আমাৰ নাৰ্চাৰী চাবলৈ খুব ভাল লাগিছে মানে একবাৰ আৰু ভালকৈ ফুল হোৱাত আহিম হয় আহিব আমাৰ ডিচেম্বৰ জানুৱাৰী এনেকুৱা মাহ আহিলে মানে ঠাণ্ডা দিনত ঠাণ্ডাৰ দিনত ফুল একদম ভৰ্তি হৈ থাকে ভালো পাব তেতিয়া চাই পেলাই আগৰ পিনে চাওক সেইবিলাক ডাঙৰ ডাঙৰ ঘৰ আছে এই গ্ৰীণ হাউচ বুলি কয় নেকি গ্ৰীণ হাউচ সেইবিলাক মানে এখন পথাৰ বুলি ক'ব পৰা যায় যোনফালে চাই সোনফালে এনেকুৱা পুলি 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 কাম কৰা মানুহ ৱেলকাম টু ডেফডিলছ নাৰ্চাৰী চাওক যিমান দূৰলৈকে আপুনি চাই গৈ থাকিব এনেকুৱা এনেকুৱা এনেকুৱাই দেখি থাকিব এনেকুৱা নাই এইখন সকলোতকৈ ডাঙৰ নাৰ্চাৰী নৰ্থ ইষ্টৰ ইয়াত কিবা কিবি কৰি আছে আৰু পুলি চুলি পুলি 300 মানুহে নন ষ্টপ কাম কৰি থাকে নন ষ্টপ আৰু দাদা যোৱাকালি কিবা বিক্ৰী কৰা বুলি কৈছে কি মানে বনচাই গছ কিছুমান বিক্ৰী হৈছে আপোনাৰ এডাল গছ 2 lakh টকাৰ এডাল 1 lakh 25 lakhৰ এনেকুৱা কোনে কিনিছে এটা আছে বহুত মানুহ আছে আজিকালি মানে পট প্লেণ্টত মানুহৰ চখ বাঢ়িছে আৰু সেইকাৰণে মানুহে যদি মানে নাৰ্চাৰীটো বা প্লেণ্টটোক এটা নিজৰ হবি হিচাপে লয় সেইটো বা নিজৰ প্ৰফেশ্যন হিচাপে এইটো কনভাৰ্ট কৰিব পাৰি এটা আপোনালোকৰতো বহুত ডাঙৰ নাৰ্চাৰী কিন্তু সৰু সৰু নাৰ্চাৰী কৰিলেও আজিকালি বহুত লাভ নহয় মানে আছে আমাৰ লগত প্ৰায় 700 নৰ্থ ইষ্টৰ নাৰ্চাৰী এছ'চিয়েট তেওঁলোকে আমাৰ পৰা মাল নি ৰিচেল কৰে গতিকে তেনেকৈ কোনোবাই নতুনকৈ নাৰ্চাৰী কৰোঁ বুলি ক'লে আমি হেল্প কৰোঁ আৰু আমি গোটেই বস্তুখিনি তেওঁলোকক যোগান ধৰোঁ তো ডিটেইলছ সকলোবিলাক থাকিব পাৰোঁ এই ভিডিঅ'টোৰ ডিচিশ্যনত সেই ডিটেইলছত আপোনালোকে যোগদান কৰি এডমিশ্যনো ল'ব পাৰে কলেজত আৰু লগতে নাৰ্চাৰীখন প্ৰেক্টিকেলি চাব পাৰে চব কৰিব পাৰে তো এইফালে এনেকুৱা গৈ থাকিলে আপুনি পায়ে থাকিব এইটো ৰাস্তাৰে গৈ পিনে সেইফালে সেইফালে আৰু আছে ট্ৰি হাউচ নহয় কি বুলি কয় গ্ৰীণ হাউচ এইবিলাক নাৰিকল একদম সৰু সৰুতে লাগে বোলে এইখিনি আমাৰ মাডাৰ প্লেণ্ট আমাৰ এইটো মাডাৰ প্লেণ্ট ব্লক নাৰ্চাৰীখনৰ লগত আৰু ইয়াৰ পৰা অলপ দূৰত আমাৰ আৰু এটা মাডাৰ প্লেণ্ট ব্লক আছে মাডাৰ প্লেণ্ট বুলি কাক কয় মাডাৰ প্লেণ্ট মানে যি প্লেণ্টছবিলাকৰ পৰা আমি পুলি বনাওঁ আৰু মাডাৰ প্লেণ্ট যিকোনো প্লেণ্ট হ'ব নোৱাৰে মাডাৰ প্লেণ্টটো CIH বা NHB চেণ্ট্ৰেল ইনষ্টিটিউট অফ হৰ্টিকালচাৰ বা নেশ্যনেল ইনষ্টিটিউট অফ হৰ্টিকালচাৰৰ পৰা চাৰ্টিফাইড হ'ব লাগে আমাৰ 18টা ভেৰাইটি চাৰ্টিফাইড মানে এইবিলাক গছৰ পৰা আপুনি পুলি বনায় পুলি বনাওঁ সকলোবিলাক গছেই আছে চব আছে আৰু এইবিলাকত আপোনাৰ চবতে ফল লগা গছ ফলবিলাক কোৱালিটি টেষ্ট কৰাৰ পিছত মানে সেইটো চাৰ্টিফিকেশ্যন হয় আৰু চাৰ্টিফিকেশ্যন হ'লে আমি তাৰ পৰা পুলি বনাব পাৰোঁ নাৰ্চাৰী আছে আপোনাৰ আৰু এখন আছে য'ত প্ৰডাকশ্যন হয় সেইটো গভৰ্ণমেণ্টৰ চাৰ্টিফিকেশ্যন থকা মানে গোটেই গাঁৱৰ মানুহখিনি তাত এছ'চিয়েট ক'ত আছে এইখন এইখন ইয়াৰ পৰা 1.5 কিলোমিটাৰ যাওঁতে যদি টাইম হয় তোমাৰ এবাৰ সোমাই যাব পাৰোঁ যদি টাইম হয় তোমাৰ বাপৰে বাপ কি নাৰ্চাৰী এইখানে পাগল হৈ গৈছোঁ আৰু দাদাক এতিয়া সেই গছৰ পুলিটো বিচাৰি পৰিছোঁ ৰ'ব যিটো গছৰ পুলিয়ে পকা খায় এই পাতত পকা পৰিলে পাতটো যে জাপ খাই যায় সেইটো বোলে বৰ্তমান ইমান নাই মানে বৰ্তমান ছিজনটোত সেইটো সেই নহয় কিন্তু ক'ৰবাত না ক'ৰবাত আছে সঁচাকৈ চাব লগা নাৰ্চাৰী চাব লগা
নার্সারির প্রতি যদি ইন্টারেস্ট আছে পুনেলকে যে কালি যে কিবা 9 লাখ টাকার গজদাল আহিব হয় হয় হেডাল গজদাল কেনে আহিব এটা মানে সিপেরে বোম্বেলে আহিব আর বোম্বের পর আমি ইয়ালে লই আহিম আচ্ছা এটা সর কারণে থাকিব সর কারণে ডিসপ্লে পিস দেখাম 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 দক নেক্সট আহি মান বছর মান হল আপনার নার্সারি এখন প্রায় 32 ইয়ার্স আছে 32 বছর মান আছে 84 মানৰ পৰা নার্সারিখন অলপ অলপকে হৈছিল আৰু 92 মানৰ পৰা ভালকে হৈছে আৰু এতিয়াটো আৰু ভালেই আৰু এটা পকাই খোৱা গজদাল কোনডাল এই আগত আছে দেখা দিম এই বনসাই চাব পাৰি এটা 65 ইয়ার্স হল 65 বছৰৰ গছ আৰু ইন্টারেস্টিংলি কি পাতখিনি গজদালো নহয় এখানে গ্রাফ্ট করা মানে বেলেগ গছৰ পাত বেলেগ গছত জইন কৰি গজদাল বনোৱা আচ্ছা আচ্ছা তাৰ মানে গজদাল বেলেগ আৰু পাতখিনি বেলেগ 65 বছৰ হল 65 বছৰ এনেকুৱা মানে ইঞ্জিনিয়ারিং কৰিব পাৰি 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 ইঞ্জিনিয়ারিং কৰিব পাৰি এডাল এডাল এডালো তেতিয়া বহুত পুৰণি গছ এডাল 50 ইয়ার্সৰ গছ 50 বছৰৰ গছ আচ্ছা ইয়াত মানে পাত বেলেগ গছ বেলেগ গছ বেলেগ হয় হেই গছটোৰ পাত নহয় অৰিজিনেল গছটোৰ পাত নহয় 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 এটো গ্রাফ্ট কৰি পেলাই লগোৱা হৈছে পাতটো বেলেগ হয় বেলেগ টাইপৰ এডাল পিয়ন পাম এডালো তেনেকুৱা এই গছডালো চাব লগা এডাল প্ৰায় 40 ডাল গছ জইন কৰি কৰি এডাল বনোৱা গৈছে আপোনালোকে বনাইছে বনোৱা আছে ভালকে চাওক না গছডাল একবাৰ কিবা বেলেগ বেলেগ টাইপত মানে গছৰে কিবা এটা তাপ বনাই পেলাইছে এইবিলাক ইঞ্জিনিয়ারিং শিকিব পাৰিব আপোনালোকে আৰু এইবাৰ আহি গ'লো এখন বেলেগ দুনিয়াত মানে তাপে কিন্তু বেলেগ টাইপৰ তাপ অলপ ডিজাইনিং টাইপৰ তাপ এইটো এটা তাপ হৈ গ'ল এটা হাতী এইটোৰ দাম কিমান এইটোৰ দাম 1100 টকা কাৰখানা আনিলে লৈ যাব পাৰিলোঁ ভাই গুৱাহাটীলৈকে বাইকত আহিছোঁ না সেইকাৰণে এইটো আৰু কিবা কাপ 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 তাপ তো লাগেকে লাগে কেনে আপোনাক কে তিরি চলি হাতি ঘোড়া গার্লফ্রেন্ড বলফ্রেন্ড যেনেকুৱা টাইপত তাপ লাগে তেনেকুৱা টাইপত তাপ পাব মা পিতল শরাই সব এইটো আৰু বেলেগ টাইপত তাপ তাৰপিছত এইটো আৰু কিবা ভেকুলি ভেকুলি টাইপত তাপ মানে সব ডিজাইনিং তাপ এইবিলাক কি ইমান নাখাও তিনি চাৰিটামান বোম বোম পুখুৰী আছে বোলে নার্সারির ভিতরতে সেই পুখুরীর মাছও দিলে মাংসও দিলে খাব খালো ললো দেখিলো চালো দেখালো সব করিলো আর এতিয়া যাও আপনাদের আহিব ইয়াত ড্যাফোডিলসত বা যদি পড়িব ইচ্ছা করে ড্যাফোডিলস ইউনিভার্সিটিত এডমিশন লব আর মই প্রমিস করিলো যেতিয়া সকলো বিলে ফুল ফুলে এই বহুত দূরলৈকে আছে এই টাওয়ার টাওয়ারটলৈকে আছে এইফালে আর এইফালে বহুত ডাঙর এরিয়া মই যেখানে দেখালো সেইখানে জাস্ট 40% আর বহুত এরিয়া আছে তো এই সম্পূর্ণ এরিয়া ড্রোনজনে দেখাম বারো পিছলৈকে নাকি তুলে আহিছে এই পোক পোক যে খায় গছটো ইয়াৰ ভিতৰত পোক পোক পৰিলে এইটো বন্ধ হৈ যায় কিন্তু বৰ্তমান এই গছডাল চাগে মৰিলে ন মৰা নাই অলপ হেৰি হৈ আছে আৰু বৰ্তমান ই এক্টিভ পজিশ্যনত নাই শুই আছে যেতিয়া এক্টিভ পজিশ্যনত থাকিব এই মালটোৰে যদি এটা পোকা পৰে সোমাই যায় এই ওপৰৰ মুখখন এনেকৈ বন্ধ হৈ যায় মানে গোটেই চিষ্টেমটো এনেকৈ বন্ধ হৈ যায় আৰু পোকাটো খাই দিয়ে দেখিছে পোকা খোৱা গছ আৰু যোৱাৰ আগতে এইবিলাক চাওক না কেনেকুৱা বেৰা দিছে গছৰে বেৰা এনেকুৱা প্ৰডাকশ্যন কৰি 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 এইবিলাক গছ এইটো অফিচৰ পৰা সকলোবিলাক কণ্ট্ৰল হয় এইটো অফিচৰ পৰাই অৰ্ডাৰ দিয়ে চীনৰ পৰা গছ আহিবলৈ মানে এইটো অফিচৰ মতে চব আছে আপোনাৰ এই সাৰ কিছুমান সাৰ এইবিলাক সাৰ মেডিচিন বিভিন্ন টাইপৰ সাৰ এইবিলাক বিক্ৰীও কৰে ইয়াতো ব্যৱহাৰ কৰে চব মানে এইবিলাক ভিতৰত কম্পাৰ্টমেণ্ট আছে চব সাৰ আছে এইফালে সব হাৰ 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 শেষত ড্যাফোডিল নাৰ্চাৰী আৰু ড্যাফোডিল কলেজৰ পৰা ডিম্পুদাৰ লৈ এটা গিফ্ট বাহ এইটো এন্থোরিয়াম কিন্তু প্ৰব্লেমটো হ'ল মই বাইকত আহিছোঁ ভাই ঘৰৰ পৰা কেতিয়াবা আহিলে লৈ যাম দক এইটো গুৱাহাটীৰে থৈ যাওঁ নেকি মালটো ভাল লাগিছে বাইকত কেনেকৈ লৈ যাওঁ মূৰত এনেকৈ আঠা চাঠা লগাই পিনে নহ'লে দে এয়া তো এনেকৈ এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ সেয়া আছিল আশ্বাস সেয়া আছিল ড্যাফোডিল নাৰ্চাৰী আৰু আশ্বাসে ভূপেন দা কি আছিল বাকী কোনো কোৱা আমাৰ ভূপেন দা ছিজন ছিক্সৰ মই এবাৰ ফাইনেলিষ্ট ফাইনেলিষ্ট আৰু আপোনালোকে ছাপৰ্ট কৰক যাতে ই ফাইনেল মেডেলটো পাই নাকি আৰু ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত আপোনালোকে গোটেইখিনি বস্তু পাই যাব